হ্যালো এভরিওয়ান, গুড মর্নিং। আজি আপোনাৰ কাৰণে এটা লৈছোঁ এটা নতুন ভিডিঅ'। আজি ভিডিঅ'টোত মোৰ ফেমিলি আৰু মই মেজিটো জ্বলাম। আজি মাঘ বিহু হয়, নতুন দিন, তো বলক আপোনাক আজি মেজিটো একদম একদম নষ্টিক দেখাম আপোনাক। মোৰ ভিডিঅ'টো একদম এণ্ডলৈ চাই থাকিব। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাৰিব। চ' বলক, এয়া মেজি চাওক। ওপৰত ফুল দিছোঁ, এইবিলাক মেজি হয়। পুৰণা কলপাতেদি বনোৱা হৈছে, ভিতৰত কাঠ বাকলা দিয়া হৈছে। কাঠ বাকলা দিছোঁ যাতে সেইটো একদম আসানিকৈ জ্বলে, একদম ইজি টাইপত। এয়া চাকি, তাৰপিছত ধূপ, ফুল, চাকি, ধূপ, আৰু ইয়াৰে কাগজৰ ভিতৰত আছে প্ৰসাদ। এইটো আমি আৰম্ভ কৰিম, খাম প্ৰসাদটো তেতিয়া যেতিয়া এই মেজিটো আমি জ্বলাই দিওঁ তেতিয়া খাম, তাৰ আগত আমি নাখাওঁ। যেতিয়া আমি মেজিটো জ্বলোৱা আৰম্ভ কৰিম তেতিয়া এইখিনি দিম আৰু সেই আগতো জ্বলাম। তো আপোনাক পুৰা একদম ভালকৈ দেখাম, পুৰা একদম এণ্ডলৈ চাই থাকিব মেজিটো। হয় তিল, এইটো আমি অগ্নিদেৱতাক দিম। এতিয়া আৰম্ভ হ'ব এই মেজিটো জ্বলোৱা। মোৰ দেউতাই জ্বলাব মেজিটো। অলপ পিছত জ্বলাম, চবে আহিলক। এয়া চাওক, চাকিটো জ্বলাই দিলে, এইবিলাক চাকিও জ্বলালে, এয়া চাকিও জ্বলালে। আমি সেৱা কৰিম, তাৰপিছত মেজিটো জ্বলাম। মায়ে পূজা কৰি আছে। চাওক তিল ল'লো, এই জ্বলাব, জ্বলোৱা মানে মেজি দিব। চাওক জ্বলাই পেলাই চব চাইডে চাইডে দিব, তাতে চব চাইডে জ্বলাই ভিতৰত দি পেলাই জ্বলালো। সবকে মাঘ বিহু জনালো। আমাৰ ফ্লেটত থকা মানুহবোৰ আহিছে, তাহাঁতেও মাঘ বিহু পাতিছে। তাতে অগ্নিদেৱতাক তিল প্ৰদান কৰিলে, সমৰ্পণ কৰিলে। আগতে মেজিটো কিমান আছিল, কেনেকুৱা আছিলে, এতিয়া কেনেকুৱা কৈছে, কেনেকুৱা হৈ গ'ল, চব কলা হৈ গ'ল। মই লেতেৰা হ'লো, ইমান লেতেৰা উৰি আছে।
এটা ফোটা লব, ফোটা ললে আৰু পিঠা দিয়া হল একদম ভিতৰত সোমাই দিছে লাড়ু পিঠা। প্ৰসাদ অগ্নি দেৱতাক দিলে হাতত দিলে হাতত এয়া প্ৰসাদ মেজিটো সমাপ্ত হৈ গ'ল, অকল বাঁহ বাচি থাকিলে চব আধা পুৰা বাঁহ। তো ভিডিওটো ইয়াতে সমাপ্ত কৰিলোঁ। ভিডিওটো ভাল লাগিলে শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব আৰু লাইক কৰিব নাপাৰিব। আৰু সবকে জনালোঁ হেপী মাঘ বিহু, ধন্যবাদ।